পুনৰ অসম নাগালেণ্ড সীমান্তত উত্তেজনা। অসমৰ ভূমিত গৃহ নিৰ্মাণ নগা দুৰ্বৃত্তৰ। নগাৰ ঘৰ উচ্ছেদ কৰিলে অসম আৰক্ষীয়ে। গুলী ফুটাই পলায়ন নগা দুৰ্বৃত্তৰ। এই দৃশ্য তিতাবৰৰ সীমান্তৱৰ্তী অঞ্চল পানী খেতিৰ। এই ঘৰটো অসমৰ ভূমিত নিৰ্মাণ কৰিছিল নগা দুৰ্বৃত্তই। খবৰ লাভ কৰি উপস্থিত হয় আৰক্ষীৰ এটা দল। আৰক্ষী উপস্থিত হোৱাৰ লগে লগে পলায়ন কৰে নগা দুৰ্বৃত্তই। কিন্তু যোৱাৰ সময়ত ফুটাই থৈ যায় কেইবাজয় গুলী। উল্লেখ্য যে পানীখেতি অঞ্চলত পূৰ্বেও বহুবাৰ এনেদৰে নগা দুৰ্বৃত্তই ঘৰ সজাৰ লগতে হাৰাশাস্তি কৰি আহিছে স্থানীয় লোকসকলক। হয়, আমাৰ এই পানীখেতি অঞ্চলটোতে নগাৰে বায়ে প্ৰতি আমাৰ এই অসমৰ মাটিত এটা ঘৰ বনাইহি আৰু আমাক মানে ভয় খুৱাই থাকে যে এইটোকোৱা আমাৰ মাটি কৰি। আৰু আজিও তেনেকৈ এটা ঘৰ বনাইছিলে আৰু বৰহোলাৰ পৰা এটা বৰহোলা উচি আৰু লগতে তেওঁলোকৰ ষ্টাফ আহি পেলাইনি ঘৰটো ভাঙি পেলায় আৰু বস্তুবিলাক জব্দ কৰে। হয়, কেইবাজনো গুলী ফুটাইছে, প্ৰায় আমাৰ মানুহবোৰ শংকিত হৈ পৰিছে এই অঞ্চলত। অসম আৰক্ষীয়ে ঘৰটো উচ্ছেদ কৰে যদিও এতিয়াও অঞ্চলজুৰি বিৰাজ কৰিছে চেপা উত্তেজনা। তিতাবৰৰ পৰা অনুপম গগৈৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।